ভয়ে লাগিছে। কিয়? কি ঠিক মৰমৰ মানুহজনী পাই কেতিয়াবা যদি আমাকো পাহৰি যায়? বাবুৰ ঘৰৰ মানুহগিলাছ না ৰাতি হাহাকাৰ কৰি ফুৰিছে। আমাৰটো কথাটো ভাবি চিন্তাই হৈ গৈছে। কি কথা বল না। দাদাৰ মতে আমি যদি মজদুৰখিনিৰ কথা মানি লওঁ পাছলৈ আমি সিহঁতৰ ওচৰত সৰু হোৱাৰ নিচিনা হ'ব লাগিব। ফুট গধূলি উপভোগ কৰক আজি নিশা 8:30 বজাত।